আমার আজি মেঘালয়ত শেষৰ দুদিন। আমি 10 দিনীয়া ভ্ৰমণ কাৰ্যসূচী ক্ৰমে মেঘালয়ত 3 দিন অতিবাহিত কৰিলোঁ। আমাৰ যাত্ৰা আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ পৰা। অসমৰ তিনিচুকীয়া জিলাস্থিত লাইপুলি ব্ৰিগেডৰ উদ্যোগত নেশ্যনেল ইণ্টিগ্ৰেশ্যন টুৰত আমি আহিছিলোঁ। প্ৰকৃততে খুব সুন্দৰভাৱে আমাৰ মেঘালয়ত এই 3 দিন অতিবাহিত হ'ল। আমাৰ লগত অহা ছাৰসকলেও আমাক যথেষ্টভাৱে সকলোকে শুশ্ৰূষা কৰিলে। আমি এই 3 দিনত মেঘালয়ৰ বহুতো ঠাই ভ্ৰমণ কৰাৰ লগতে বহুতো নজনা কথা শিকিবলৈ পালোঁ আৰু দেখিবলৈ পালোঁ। আমাৰ গ্ৰুপৰ ফালৰ পৰা ভাৰতীয় সেনাৰ লাইপুলি ব্ৰিগেডক অশেষ ধন্যবাদ জনাইছোঁ। আজি তেওঁলোকৰ বাবে আমি বহুতো নজনা কথা জনাৰ লগতে সুন্দৰ ঠাইসমূহ চোৱাৰ সুযোগ পাইছোঁ। এতিয়া আমি আহিছোঁ উমিয়াম লেক তথা বৰাপানী লেকত। বলক তেনেহ'লে আমি ভিতৰলৈ সোমাই যাওঁ। আজি আমি কি দেখুৱাম এই ভিডিঅ'ৰ যোগেদি আপোনালোকে চাবলৈ পাব। তেনেহ'লে ভিডিঅ'টি অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আমি আহি উমিয়াম হ্ৰদৰ কাষত পালোহি। এই উমিয়াম লেক বৰাপানী নামেৰেও জনাজাত। উমিয়াম লেক মেঘালয়ৰ সৰ্ববৃহৎ কৃত্ৰিম হ্ৰদ। শ্বিলঙৰ পৰা প্ৰায় 15 কিলোমিটাৰ দূৰত্বত অৱস্থিত এই হ্ৰদ মেঘালয়ৰ আটাইতকৈ ডাঙৰ। উমিয়াম নামটোৰ অৰ্থ হৈছে চকুলোৰ পানী। স্বৰ্গত থকা নিজৰ বাসস্থানৰ পৰা নামি আহিব বিচৰা দুগৰাকী ভগ্নীৰ স্থানীয় কিংবদন্তীৰ পৰা আহিছে। উমিয়াম উমত্ৰু জল বৈদ্যুতিক শক্তি প্ৰকল্পৰ অংশ হিচাপে 1960 চনত উমিয়াম নদীৰ বান্ধ স্থাপন কৰাৰ সময়ত এই হ্ৰদটোৰ সৃষ্টি হৈছিল। এই হ্ৰদটোৱে পৰ্যটনস্থলী হিচাপেও কাম কৰে আৰু ইয়াৰ দৃশ্যপট সৌন্দৰ্য আৰু বিনোদনমূলক কাৰ্যকলাপৰ বাবে বিখ্যাত, যেনে নেহেৰু উদ্যান চৌহদৰ পৰা নাও চলোৱা, পিকনিক আৰু স্থানীয় লোকৰ মাজত মাছ ধৰা। ইয়াৰ চাৰিওফালে চিলভান পাহাৰ আৰু সেউজীয়া খাচী পাইন গছেৰে ভৰি আছে। মেঘালয়ৰ আটাইতকৈ জনপ্ৰিয় আকৰ্ষণৰ ভিতৰত এই হ্ৰদ জনপ্ৰিয় হৈ পৰিছে। প্ৰকৃততে স্কটলেণ্ডৰ ধুনীয়া হ্ৰদসমূহৰ সৈতে তুলনা কৰিলে উমিয়াম হ্ৰদৰ চিত্ৰময় পৰিৱেশত ইয়াক প্ৰায়েই দেখা যায়। হ্ৰদটোৰ কাষৰ অৰ্কিড লেক ৰিজৰ্ট চৰকাৰে পৰিচালনা কৰে, য'ত পৰ্যটকসকলে লজসমূহত থাকিব পৰাৰ লগতে হ্ৰদৰ দৃশ্যৰ সৈতে খাদ্যৰ সোৱাদ ল'ব পাৰে। এই হ্ৰদত সময় কটাবৰ বাবে অসংখ্য কাৰ্যসূচী আগবঢ়োৱা হৈছে। পেডেল নাও, স্পীড নাও, পানীৰ স্কুটাৰ আদি কিছুমান হ্ৰদৰ উপভোগৰ বাবে ব্যৱস্থা কৰিছে। ইয়াৰ উপৰিও এই লেকত বহুতো ভেণ্টিজ পইণ্ট আছে, য'ৰ পৰা এই লেকক আগুৰি থকা নীলা পানী আৰু পাহাৰবোৰৰ সৌন্দৰ্য উপভোগ কৰিব পাৰে। এতিয়া এই অঞ্চলত পৰ্যটনক উন্নীত কৰাৰ প্ৰয়াসত মেঘালয় পৰ্যটন উন্নয়ন নিগমে বৰাপানীক পৰ্যটকৰ পলায়নৰ স্থান হিচাপে প্ৰচাৰ কৰিছে। পানীৰ চাৰিওফালে পাইন অৰণ্য আৰু ধোৱা খাচী পাহাৰৰ দৃশ্যৰ সৈতে লোকেলৰ ছুটিৰ হটস্পটৰ সকলো মেকিং আছে। কয়াকিং আৰু ৱাটাৰ স্কিঙৰ দৰে জলকীয়াৰ লগতে নাও চলোৱা আৰু এংলিঙৰ ব্যৱস্থা আছে। বৰাপানী বা বিগ ৱাটাৰ হ্ৰদ বুলি জনাজাত উমিয়াম হ্ৰদটো এটা বিশাল আৰু লগতে দৃশ্যপটৰ ষ্ট'ৰেজ টেংক। চহৰৰ বিভিন্ন প্ৰান্তৰ পৰা অহা পৰ্যটকৰ ভিৰে এই ঠাইক পৰ্যটনৰ দিশত আগবঢ়াই আনিছে। এই হ্ৰদটোত ৰাজ্যখনৰ প্ৰথমটো হাইডেল পাৱাৰ জব নিৰ্মাণৰ কাম মাথাউৰিটোৰ এটা অংশ আছিল। ইয়াত কায়াকিং, ৱাটাৰ চাইক্লিং, নাও চলোৱা, লগতে স্কুটিং আদি জলীয় কাৰ্যকলাপ উপভোগ কৰিব পৰা যায়। পৰ্যটকসকলে ৰ' নাও, পেডেল নাও, পালতোলা নাও, স্পীড নাওৰ লগতে ক্ৰুজ জাহাজতো আনন্দ কৰিব পাৰে। ইয়াত সুন্দৰ পৰিৱেশৰ লগতে দৃশ্যপটৰ পৰিৱেশটোৰ হ্ৰদটোক আগুৰি থকা উচ্চতাত উঠা পূব খাচী পাহাৰৰ পৰাই উদ্ভৱ হৈছে। সাধাৰণতে এই হ্ৰদটোৰ বিপৰীতে স্কটলেণ্ডৰ ধুনীয়া হ্ৰদবোৰ দেখা যায়। ইয়াৰ উপৰিও পৰ্যটকৰ বাবে এখন বাগিচা, লুম নেহৰু পাৰ্ক, যিখন এক অনুকূল ডিজিটেল ফটোগ্ৰাফী এলেকা। পানীৰ পৰা বহুতো সৰু সৰু দ্বীপ উঠি যায় আৰু UCCৰ পৰা আভাস পালে মন্ত্ৰমুগ্ধকৰ দেখা যায়। নাও চলোৱাৰ উপৰিও ল'ৰা ছোৱালীৰ বাবে আন বহুতো সময় উপভোগৰ কাৰ্য আছে। মেঘালয় পৰ্যটন বিভাগৰ দ্বাৰা ৰক্ষণাবেক্ষণ কৰা এই হ্ৰদটোৰ চাৰিওফালে পাইন গছৰ ৰখাল অৰণ্য আৰু চাৰিওফালে পাহাৰৰ এক আমোদজনক দৃশ্য। বহুতো ৰিজৰ্ট আৰু অতিথিশালাৰ সৈতে ই এক বিশিষ্ট পৰ্যটনস্থলী, যিবোৰে গ্ৰাম্য অৰ্থনীতিত অৰিহণা যোগায়। উমিয়াম হ্ৰদ জলকীয়া কমপ্লেক্সত বিভিন্ন জলকীয়া কাৰ্যসূচীৰ ভিতৰত কায়াকিং, নাও চলোৱা আৰু অসংখ্য পিকনিক স্পট আদি অন্তৰ্ভুক্ত হৈ আছে।
এই লেকটো ৰাতিপুৱা আৰু গধূলি দুয়োটা সময়তে দৰ্শনীয় দেখা যায় যিহেতু সৰু সৰু ল'ৰা ছোৱালীবিলাকে খেলিবলৈ আহে অলপ হাঁহি ফূৰ্তিৰে পৰিয়ালৰ লগত সময় অতিবাহিত কৰে প্ৰকৃততে আমি ইয়াত আহি আজি বহুত ফূৰ্তি কৰিলোঁ আৰু লগতে ইয়াৰ সৌন্দৰ্য উপভোগ কৰিলোঁ এই ভ্ৰমণৰ যোগেদি আজি এক নতুন ঠাইৰ সৈতে পৰিচয় হোৱাৰ লগতে এই ঠাইৰ কিছু কথা আমি জানিবলৈ পালোঁ আজি যিহেতু মেঘালয়ত আমাৰ শেষৰ দুদিন ইয়াত আমি বেছি সময় নাথাকিলোঁ যিহেতু আমি আজি গুৱাহাটীলৈ উভতি যাব লাগিব আৰু সঁচাকৈ আমি সকলোৱে বহুত এনজয় কৰিলোঁ ইয়াতে চাহ কফি খাই লৈ তাৰ পৰা আমি যাব ওলালোঁ আমিও এক নতুন অভিজ্ঞতাৰে এই ঠাইৰ মনৰ মাজত স্মৃতিবোৰ ধৰি ৰাখি ওলাই আহিলোঁ আজিৰ ভিডিঅ'টি ইমানতে শেষ কৰিছোঁ আকৌ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে ধন্যবাদ।